first time and getting used to manusia brahma but I can't. Hello everyone, namaskar, moi shikha besporwa aru moi just wapra uthisu so moi alaman dupan dupani lagi ase aru moi soko kitao fuli ase so please ignore koribo aru moi bhabi asu je motu eku etia korbologia kam tenekua nai aru moi tenekua kam bisari upane ki korim ghorot thaki so moi bhabilu je aji eta mur daily vlog more banam buli so apunaluke more channel to etio jodi subscribe kora nai so please subscribe koribo aro bell icon to press kori dibo so bolok tena hale aji video to start koru o robo robo moi mo first night dress to change koria ho ya mae guhai kha kori ase moi uthai nai moi just uthisu so ma to ma hoti hai So, I have a lot of money. I am going to breakfast corridor. I am going to go to the house. I need to go to the house. I am going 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 to go to the house.
পঢ়িবও লাগিব অলপমান। আৰু এতিয়া মই দিনবোৰ এনেকৈ পাৰ কৰি আছোঁ। চ' এতিয়া মই ভাবিছোঁ ৰিলচ বনাম বুলি ইনষ্টাগ্ৰামৰ কাৰণে। চ' নতুন নতুন ট্ৰেণ্ডবোৰ আহি থাকে, মই ট্ৰেণ্ডবোৰ ফ'ল' কৰি থাকোঁ, ভাল লাগে মোৰ। আৰু যদি আপোনালোকে মোক ইনষ্টাগ্ৰামত চাব বিচাৰিছে দেন মই তলত ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, চ' আপোনালোকে তাত গৈ মোক ফ'ল' কৰিব পাৰে। এণ্ড প্লিজ ফ'ল'টো কৰিব দেই। আৰু আপোনালোকক এতিয়া বস্তু এটা দেখাওঁ, বলকচোন মোৰ লগত। অঁ এতিয়া আহিছে ডি ভিটামিন ৰ'দ, বলক দেখাই আছোঁ আপোনালোকক। আপোনালোকে দেখিছেনে ইমান ওচৰৰ পৰা? মই এইবাৰ একদম ফাৰ্ষ্ট টাইম এনেকৈ দেখিছোঁ ইমান ওচৰৰ পৰা ৰুব দেখাই আছোঁ। চ' এইজোপা হৈছে নেমু গছ, আৰু গছজোপাত চাওক কি আছে, দেখিছেনে? এইটো হৈছে মৌমাখি বাঁহ, একদম সৰু আছিলে, এতিয়া চাওক কিমান ডাঙৰ হৈ গ'ল। মই খিৰিকী দি চাই থাকোঁ, একদম আমাৰ ঘৰৰ লগতে মানে, চ' ওচৰৰ পৰা একদম ধুনীয়াকৈ দেখা পায়। এতিয়া যদি মই ইয়াত হাতটো দি দিওঁ, চেচ। মই সদায় খিৰিকীখন খুলি মই সদায় চাওঁ কিমান ডাঙৰ হৈছে, কিমানখিনি মৌ আহিছে। সিহঁতে মানে সদায় মৌবিলাক জইন হয়, মানে উৰি যায় আকৌ আহে, আকৌ উৰি যায় আকৌ আহে, আহি সিহঁতে মানে দিন ৰাত কিবাকিবি কৰি থাকে আৰু এইখন বনাই থাকে, সিহঁতে সেইটো কামতেই লাগি থাকে এনি টাইম। চ' মই চাই খুব ভাল পাওঁ। এতিয়া আকৌ ঘৰলৈ আহোঁ বাৰু, ৰ'দ দিছে এতিয়া, অথনি ৰ'দ নোলালে, এতিয়া ৰ'দটো দিছে অলপ। লৈ লওঁ অলপমান এতিয়া ডি ভিটামিন। চ' মই লাঞ্চ কৰিলোঁ, লাঞ্চ কৰি মেলি দুটামান ৰিলছো বনালোঁ, এয়া কাপোৰ চেঞ্জ দেখিছে আপোনালোকে। তাৰপিছত ইনষ্টাগ্ৰামত আপলোড দিলোঁ, মই কৰিলোঁ, এডিটো কৰিলোঁ, আপলোডো দিলোঁ। চ' আপোনালোকে গৈ পেলাই চাই চাবগৈ, ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে ইনষ্টাগ্ৰামৰ, তাত যাব চাব আৰু মোক প্লিজ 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 ফ'ল' কৰি দিব। আৰু এতিয়া দুটামান কাম আছে, চ' এইকেইটা কাম কৰি লওঁগৈ, তাৰপিছত মই আকৌ আহিম আপোনালোকৰ লগত কথা পাতিবলৈ। চ' মই ড্ৰেছেছ চেঞ্জ কৰিলোঁ, এতিয়া মায়ে কিবাকিবি কৰি আছে, ইনডোৰ প্লাণ্টছ কিছুমান আছে আৰু এনেই আৰু কিবাকিবি ফুলবিলাক মায়ে চাফা কৰি আছে, মই দেখাই আছোঁ আপোনালোকক। এইকেইডাল মাৰ অস্ত্ৰ, আৰু এডাল এইডাল যিকেইডাল দি মায়ে ফুলবোৰ কাটে, মানে যিবিলাক বেয়া হৈ গৈছে সেইবোৰ পেলাই দিয়ে আৰু, কাটি পেলাই তেতিয়া ফুলজোপা ভাল হৈ থাকে। এইজোপা ৰ'জ হয়, মানে গোলাপৰ, গোলাপ ফুলৰ গছ হয়, ফুলবোৰ ফুলি হৈ গ'ল এতিয়া, মানে যিবোৰ বেয়া হৈ হৈ গৈ আছে গছৰ ডালিবিলাক কাটি দি আছে, বেছি বাঢ়িবলৈ নিদিয়ে মায়ে, সৰু সৰুকৈ ৰাখে, সেইকাৰণে কাটি কাটি দিয়ে। আৰু এইজোপা মানি প্লাণ্ট, এইটো আমি ভিতৰত ৰাখোঁ, এতিয়া অলপমান ৰ'দ লগাবৰ কাৰণে বাহিৰত দিছে মানে এইজোপা, এইজোপা কেকটা চাহত হয়, ইয়াৰ মানে যিটো গুৰিটো আছে চাব পাৰে, ইয়াৰ যিটো গুৰিটো আছে এইটো মানে অলপ ডাঙৰ হৈ যায়, চ' ভিতৰত থওঁ আমি, খুব ধুনীয়া লাগে দেখি। এতিয়া অলপমান বেছি বাঢ়ি গৈছে কাৰণে এইটো বাহিৰত দি দিছে, অলপমান কাটিং কৰি দিব মায়ে। এইবোৰ কিছুমান সৰু সৰু আছে, এইবোৰত ফুল লগা নাই এতিয়ালৈকে, ফুল ফুলা নাই, ফুলিব আৰু, এইটো ফুলি আছে। এইবোৰ ঢেৰো কিবা আছে, মই নামবোৰ নাজানো, যিকেইটা জানো কৈছোঁ এবাৰো। এতিয়া ভিতৰত থব বুলিলে, ভিতৰত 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 থৈছে, এইটো কাটিব লাগিব, তো কিয় এনেকৈ বান্ধি দিলা? কাটিং কৰিম অলপ টান হওক, মই বুজি নাপাওঁ, মই ভাল পাওঁ যে চাই চ' হাই। কথা এটা হ'ল, মই মানে টিভি চাবলৈ গ'লোঁ, টিভি চাই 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 মই যে ডেইলি ভ্লগ এটা বনাই আছিলোঁ পাহৰি গ'লোঁ, আৰু এতিয়া মই আকৌ আহিছোঁ বনাবলৈ, আৰু এতিয়া বাজিছে 7টা, মায়ে কিবা বনাই আছে পাকঘৰত, তাকে যাওঁ কি বনাই আছে। চ' আজি ডিনাৰত আছে বুটৰ দালি, এয়া মায়ে বনাইছে, এফালে উতলি আছে একদম গৰম গৰম। আৰু আজি ডিনাৰত আমাৰ ৰুটি, চ' এয়া মায়ে ৰুটি বেলি আছে।
So, hello. Aji hoise next day. Karon kali moi dinner kori ahi hui golu bhagor lagi asil karone. So video bonwa no hole. So aji mo daily vlog to end kori dibo boli bhabisu. Jodi bhal pale mo daily vlog to sai like eta kori dibo aro subscribe kori lebo please mo channel tu. Karon daily vlog onu aro ki dekham karon jehetu ghorte asu etia koto teneke ulai jua nai ghoronu কি করিম কি দেখাম সো সিম্পল কে ব্লগ এটা বনাই মেলি দিলো আর আপোনালোক যদি ভাল পালে লাইক কৰিব দি প্লিজ ঠিক আছে তেনে হলে নেক্সট ব্লগত আকো লগ পাম সো স্টে হোম স্টে সেফ লাভ ইউ অল বাই বাই